नमस्कार এই মুহূৰ্ত লাইভ হৈছে কেবাটা ব্ৰেকিং নিউজ আৰু এনেকুৱা ধৰণৰ খবৰ কোনো নিতো সাবৰ কানে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰি দিব আৰু এই মুহূৰ্ত জনায়েছো এটা ডাঙৰ খবৰ ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি বিধানসভাৰ বাজেট অধিবেক্ষণত কেবাটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে মুছলমান জনসংখ্যা বৰ্তমান সময়ত বহুতে বৃদ্ধি পাইছে বিশেষকৈ নামনি অসমত মুছলমানৰ সংখ্যা দুপা দুপে বৃদ্ধি পাইছে এজন সাধারণ মানুহে যেতিয়া কোভিড বিধি উলঙ্গা করে তেতিয়া সেইজন মানুহৰ ওপৰত বিভিন্ন ধৰণৰ জৰিমনা পিখা হয় কিন্তু আজি দেখা গল জুৰহাটত কন্টেইনমেন্ট জোন ঘোষণা কৰাৰ পাছতো জুৰহাটৰ মৰিয়নিত বিধায়ক ৰূপজ্যোতি কৰবিয়ে নৃত্য অনুষ্ঠান আৰম্ভ কৰিছে যিটো সময়ত ৰাজ্যত সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতি সেই সময়তে একাংশ জনপ্ৰতিনিধি ৰাজনৈতিক নেতাৰ কাম কাজে চকু কপালত তুলিছে সাধাৰণ জনতাৰ কোভিডৰ ভয়াৱহতা দূৰ নোহোৱাৰ বাবেই ৰাজ্য চৰকাৰে কৰোণাৰ সংক্ৰমণ দূৰ কৰিবৰ বাবে কঠোৰ নীতি বাহাল ৰাখিছে কেইবাখনো জিলা সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে সাধাৰণ জনসাধাৰণৰ কণ্টেইনমেণ্ট জোনৰ নীতি নিয়ম বংগৰ বাবে আৰক্ষীয়ে কঠোৰ শাস্তি প্ৰদান কৰিছে কিন্তু এই কঠোৰ নীতি নিয়ম কেৱল যেন সাধাৰণ জনতাৰ বাবেহে এই নীতি নিয়ম প্ৰযোজ্য নহয় ৰাজনৈতিক নেতাৰ বাবে যোৰহাট জিলাৰ মৰিয়নী সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে জিলাখনত বাহাল থকা সম্পূৰ্ণ কণ্টেইনমেণ্ট জোনৰ নীতি নিয়ম ভংগ কৰি ঝুমুৰ নৃত্যত মগ্ন হোৱা কাৰ্যই এই কথাকে প্ৰমাণ কৰিছে ৰাজ্যৰ শক্তিমন্ত্ৰী বিমল বৰাই মৰিয়নীৰ এক জনসভাত অংশগ্ৰহণ কৰাৰ সময়ত কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক তথা ন বিজেপিৰ ৰূপী ৰূপজ্যোতি কৰ্মীৰ ঝুমুৰ নৃত্য কৰি সম্পূৰ্ণ কণ্টেইনমেণ্ট জোনৰ নীতি নিয়ম ভংগ কৰিছে ইয়াৰ ওপৰত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়াও লক্ষণীয় হ'ব সময়ত আৰু এই মুহূৰ্তত আহি পৰিছে এটা ভয়ংকৰ খবৰ নামাজৰ মাজতে ভয়ংকৰ ৰকেট আক্ৰমণ কৰিছে আৰু অব্যাহত থাকিছে তাৰ পাছতো নামাজ কিন্তু কোনখন দেশত এই ঘটনা সংঘটিত হৈছে আপুনি জানিব পাৰিব এই মুহূৰ্তত জনাইছো এই ডাঙৰ খবৰটো আফগানিস্তানৰ পৰিস্থিতি বৰ্তমান সময়ত অতি ভয়ংকৰ হৈ পৰিছে দিনক দিনে অধিক বেয়াৰ ফালে ঢাল খাইছে আফগানিস্তানৰ পৰিস্থিতি তালিবানে আফগানিস্তানৰ একাংশ ঠাই অধিগ্ৰহণ কৰি লৈছে ইয়াৰ মাজতে আজি আফগানিস্তানৰ ৰাষ্ট্ৰপতিয়ে পেলেচৰ ওপৰত ৰকেটেৰে আক্ৰমণ কৰা হৈছে য'ত একাংশ লোকে নামাজ পঢ়ি আছিল সেই সময়তে একেলগে তিনিটাকৈ ৰকেট নিক্ষেপ কৰা হৈছে অৱশ্যে এই আক্ৰমণৰ ফলত কাৰো একো ক্ষতি হোৱা নাই কিয়নো তিনিটা ৰকেট পেলেচ গ্ৰাউণ্ডৰ অলপ আঁতৰত পৰিছিল সেই সমগ্ৰ ঘটনাৰ এক ভিডিঅ' পোহৰলৈ আহিছে য'ত দেখিবলৈ পোৱা গৈছে যে একাংশ লোকে নামাজ পঢ়ি থকাৰ সময়তেই ৰকেট নিক্ষেপ হৈছে আৰু এই ৰকেট তেতিয়া নিক্ষেপ কৰা হৈছে যেতিয়া আফগানিস্তানৰ ৰাষ্ট্ৰপতি অশ্ৰফ গনিয়ে ঈদক লৈ জনতাক সম্বোধন কৰাৰ কথা আছিল আৰু এই আক্ৰমণ তালিবানে কৰাৰ সন্দেহ প্ৰকাশ কৰিছে কিয়নো তালিবান আৰু আফগান আৰক্ষীৰ মাজত বিবাদ অব্যাহত আছে আৰু তালিবানে অধিকাংশ ঠাই নিজৰ দখলত লৈছে আজি বিধানসভাত ডক্টৰ হিমন্ত বিশ্ব শর্মাই বাজেট অধিবেশনত এটা কথা উল্লেখ কৰিছে যে 1,00,000 চাকৰি এবছৰত দিম অহা 3 বছৰৰ ভিতৰত আৰু 1,00,000 চাকৰি দিম আৰু লগতে অৰুণোদয় আঁচনিৰ ওপৰতো এটা ডাঙৰ মন্তব্য কৰিছে অৰুণোদয় আঁচনিৰ ধন বৰ্তমান সময়ত 1,000 টকাকৈ পাব কিন্তু পৰ্যায়ক্ৰমে বৃদ্ধি পাব এই টকা 3,000 টকালৈ অৰুণোদয় আঁচনিৰ বাবে ডাঙৰ মন্তব্য কৰিছে বৰ্তমান সময়ত অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে 1,000 টকাকৈ লাভ কৰিব প্ৰথমতে 830 টকা আছিল এতিয়া 1,000 টকাকৈ লাভ কৰিব হিতাধিকাৰীসকলে নিজৰ বেংকৰ একাউণ্টত কিন্তু এই টকা পৰ্যায়ক্ৰমে 3,000 টকালৈ বৃদ্ধি পাব বুলি আজি বাজেট অধিৱেশনত ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই কথা ঘোষণা কৰিছে